জাগিৰোডৰ কিলিং নৈত চলিছে অবৈধ বালি খনন। বনাইন উলংঘা কৰি প্ৰতিদিনে মেচিনৰ সহায়ত নৈৰ পৰা বালি খনন কৰা হৈছে। এটা বিশেষ চক্ৰই বন বিভাগৰ একাংশ লোকৰ সৈতে মিত্ৰালিৰে বালি খনন কৰি থকা বুলিও এতিয়া অভিযোগ উঠিছে। কাৰণ মেচিনেৰে বালি খনন কাৰ্য চলি থকা বিষয়টো ৰাইজে অৱগত হলেও আজিলৈকে জ্ঞাত নহয় ধৰমটোল আঞ্চলিক বন বিষয়াগৰাকী, যাক লৈ সচেতন মহলত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। আগৰ পৰা চলিছে, মাজতে বন্ধ হৈছিলে, আকৌ এতিয়া চলি আছে, চলি আছে। মাজতে কেইখন বহুত আছিলে মেচিন বিলাক, এতিয়া উঠি গৈছে, কিছুমান আকৌ বহাইছে নতুনকে, সেইবিলাক ক'ব নোৱাৰো। ৰখি থাকে গাড়ী বহুতে, মাজতে বন্ধ হৈছিলে, আকৌ আহিছে, আকৌ চলাইছে, চলিয়ে থাকে, পিছফালেও চলি আছে, পিছে পিছে বন হয় আকৌ।